यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अधर्मस्य तदात्मानं श्रियं परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्मसंस्थापनार्थाय सम्भवामि युगे। पानी में से बोला ना मैं হঠাৎ যেন কিবা ঘটিছে প্ৰতিটো জগতৰ ঈশ্বৰ জগত কৰ্তা তুমি নাৰায়ণ কৰোণাতে পৃথিৱী হয় মংগল তোমাক প্ৰতি আমাৰ নিবেদন পাপৰ ঘৰ পঢ়িব নোৱাৰি পাপৰ গ্ৰস্ত হৈ সৌৱা ধৰিত্ৰীয়ে তোমাক শৰণে পঠিছে উদ্ধাৰ কৰা ধৰিত্ৰী তোমাৰ নহ'লে পাপৰ ঘৰে পৃথিৱী দায় পালে
হয়েছে খুঁজে পড়ে অত্যাচার তোমার দানব ঘরে তিনি তল্প ভয় কল্পনা পড়া সকলকে ভয় নিবারণ সুতরাং বুঝিছ সকলে করিম তার ব্যবস্থা উচিত হোৱা সুৰমানে মোৰ নিৰাপত্তাৰ তোমাৰ অভিমত কৰিছে প্রভু মোৰ মতামতৰ কোনো প্ৰভেদ নেদেখো তোমাৰ কাৰ্যত প্ৰাণে পৰে কৰিম মই সহায় যদি হয় তোমাৰ কৰোণা প্ৰভু অনন্ত কলি যুগে
নারায়ণ নারায়ণ হে প্রভু নারায়ণ তুমি এই বিনন্দিয়া ধারা সৃষ্টি কৰি নানান বিনুলীলা প্ৰচাৰ কৰি নিত্য ধৰ্ম বৈকুণ্ঠ কৰি বিৰাজমান কৰিছা তুমি স্বজন পালন আৰু সন্ধান কৰিছা হে মুকুন্দ মুৰাৰী আমি এই অভাজনে তোমাৰ কি মহিমা বন্দনা কৰিম হে প্ৰভু নাৰায়ণ হে মুকুন্দ মুৰাৰী এইবাৰ আকৌ ধৰিত্ৰীৰ ভাৰ মোচনৰ হেতু কি নতুন লীলা আয়োজন কৰিছা তাক বুজিবৰ সেইবাবে এই দেৱৰ কিনাৰতে এই বৈকুণ্ঠ কৰি আগমন কৰিছিল প্ৰভু এই দাসক চালনা কৰি আপোনাৰ দিয়ে যে এই দেৱৰ কিনাৰত প্ৰাৰ্থনা আহক দেৱৰীতি তুমি মোক এটি মহান কাৰ্যত সহায় কৰিব লাগিব পাৰিবনে নাৰদ তুমি কিছুমান কথা ভাঙিছা আকৌ কিছুমান কথা পাতিছা আকৌ কিছুমান কথা পাতিছা আকৌ কিছুমান কথা হে প্ৰভু নাৰায়ণ তুমি কিছুমান ভাঙিছা পাতিছা আকৌ ভাঙিছা এই যে ভঙা পতা কাৰ্যবোৰ দেখি কেতিয়াবা কিন্তু এই দেৱৰকী নাৰদৰো খেলি মেলি যায় নাৰায়ণ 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 হে প্ৰভু নাৰায়ণ তথাপিও কওকচোন এই অভাদনে আপোনাৰ কি কাৰ্যত্ন কৰিম পায় তেন্তে কওঁ শুনা নাৰদ পৃথিৱীৰ দৈত্যবোৰৰ অত্যাচাৰত ধৰণী কাতৰগ্ৰস্ত হৈছে সেয়েহে তোমাৰ পিতৃ আহ্বানিছে মোক ধৰণী উদ্ধাৰৰ হেতু সেই হেতু শুনা নাৰদ মই লভিম জনম বসুদেৱৰ গৃহে দক্ষ দৈত্যকুল কৰিম নিধন আৰু ধৰ্ম ৰাজ্য পৃথিৱীত কৰিম বিশ্বাস সেয়েহে তুমি আগে গৈ দুৰাচাৰ কংসক মোৰ অভিপ্ৰায়ৰ কথা সম্ভেদ দিয়াগৈ আৰু যাদৱ বংশৰ লগত কন্দন লগাবা ভক্তগণৰ তাৰণাত কংসৰ নিতে পাপ বাঢ়ি যাব লাগিছে আৰু আয়ুপত হ'ব সেই সূত্ৰেৰ শ্ৰীকৃষ্ণৰূপে কৰিম নিধন দুৰাচাৰ কংস তেন্তে প্ৰভু এই দেৱৰ কিনাৰতে এতিয়া বিদায়হে মাগিলে অনন্ত সংসাৰ নামেৰে মহিলা পাতিলা শান্তিৰে মেলা কেনো তোমাৰ